Sundarpur Guest House. Sahajuk kori se. Pet Safa Ayurvedic Churan. Pet Safa Har Rog Dafa. Hawkins Pressure Cookers. Amul The Taste of India. Rinkies The Cake Specialist. Aru Milo Grow with Sports. Nai nai. Bor bhal manoh teluk. Kalir pora tai bor morom kori rakhi se teluke. Kali olop khai se. Hosake kosu moi. Tairu montu olop bhal hoise. আপুনি চিন্তা কৰি নাথাকিব সোনকালে আপোনাৰ ছোৱালী ভাল হৈ যাব আপুনি দেউতাকজন হৈ এনেকৈ ভাগি পৰিলে কেনেকৈ হ'ব সেইবাবেইটো আপোনাক মই লগত অনা নাই ৰব কন্দাকটাখন কৰি নাথাকিব ভাত খালেনে ঔষধগিটা সময়মতে খাব ৰাখিছো এতিয়া Master, body can be kaise hai? Oh no, bo. Oh bo. Oh bo dia. Oh, aur aku ki hol? Khelia silu alaf. Atu kaha khelia silu? Oh no, bo. Khara hole hi khara pai. Etiam mur atu kaha palze? Zanu, ki ye bo adbhut khel? তোমালোকে খেলি থাকা মই টায়ার সরবরাহ হ যাও সবগুলা একদম শেষ করে দিছে রে আল্লাহ নব ওই বা মুলিয়া গেছিলাম খালি মোর গুটি গেলাকে খাই থাকা ফা Rosun ro? Onne mel. Toi gasot ki uthai thoi aiso? Nai. Hey sor, kakhir uthai disilung, pahari gilung. Sabi kindo, aji jodi milk khabole na pano hoy tu ki koru? He matha mundo, ki je hui theke matha da dhuri bai na pangaro. Ja hunkale ja. Hoy ro sob thik kori asun. Jaya sung ro. Ki je hobol hoy mangki joni. Bo bai, aisa, jabo. ও আপনি আহো এ নুমলৰ পালখনি আপনি খেলবা পাৰবো নাই নাই মই নোৱাৰো দেই একোৱে প্ৰবলেম নাই আমি আছো নহয় আমি হিকাই দিম কামিং অ একো নহয় পাৰবো আহ সিটিং এটো লক জিকিলে বা আপনি জিকি গেলে নাও এফালে আ কে বল करबा करता नहीं। एक लीटर गाखी दी तो। हमको की गाय बोले भविष्य। जब मान साई खिराकी नहीं ले जाबी। हे, भाग, भाग यहाँ से। को था ता बूझ तो बूझ। हैं? आज ही हमार गाखी दिगला सब जुली दिसे। एकों जुदी मालिक होते घूम पाए। मोरते जो के पी खबो तामी। पीने से? तो हम क्या करी? धूई जारा, दीना। तो एक बोतल गेला खबा पूछा दिन दे। हाँ, ठीक आसे। दूध तो नहीं दे सकता लेकिन आइडिया जरूर दिबा पड़े इचो दी जुल्दी जी पगली आइडिया थोड़ी ना पोनिया सीज बा जो सस में दिबा पड़ी न होले किते कांदे कांदे कान खन उड़का रखिस আটটা বাজিবরে হল সাতটা লোকে হে দিছিল পা ঘৈণীয়ৰ কোৱেলেক্সত বেচা নহয় অভাৰ টাইম এতিয়া কৰি থাক মই নজগাওঁ নহয় থাক
মালিচ কৰি দিম বল। দেখিলা মোক সঁচা ভালপোৱা কেতিয়াও জোৰ কৰি প্ৰকাশ কৰিব নোৱাৰি। অন্তৰত যদি মৰম থাকে ই নিজে নিজে প্ৰকাশ পায়। আপোনালোকৰ ইয়ালৈ আহি মোৰ সঁচাকৈ বৰ ভাল লাগিল আংকল। আংকুল নহয় মামা বুলি মাতিবা। হ'ব দিয়ক আংকল, চৰি মামা। ঠিক আছে যোৱা, এতিয়া তুমি মাৰ লগত কথা পাতাগে। ঠিক আছে। বা বুঢ়িয়া পুদাৰৰ কামাল, পুৰা পুদাৰ গাখীৰ হৈ গৈছে। নহয় রে, দেখোন যে গাখীর দিলে গোটাই জুলি গেল নহ। বিহারী মোক কল পুদার লগত বলে গাখীর বানাব পারি, সেখানে মুই তোর মুখত ভাব পুদার টিমা তা লুই এক লিটার গাখীর বানাই দিলুম। হাই আল্লাহ, দিমাগ তাক গেল গারে, ভিতরে যাইন। কি যে হব নহয় এই ডঙ্কি জনীর। রসুন র, মই ধরিছিল হয় তোক। আ আ লাই লাই ইয়াতে প। আয়া দে শুন, মই মালিশ করে দিম নহয়। একো নহয়, ৰাতি নহয়, গৰম পানী দি হেকি দিম হে। অ'কে, ৰাতি মই গৰম পানী দি হেকি দিম। অহ চৰি দে, নুখুজাকে সোমাই আহিলো। একো নহয়, তুমি বহাচোন। নাই নাই নবহু দে, ৰহিমলা মামীয়ে মাতিছে আৰু লগত মোৰ মাও আছে। কিবা কটা আছিল নেকি? অঁ মনোজ মামাও আছে, আমি সকলোৱে মিলি এটা গেম খেলিম। গেম? অঁ বলাচোন। বলা বলা বল। বলা লাহে লাহে। আইলা যাতে আমি খেলখন আৰম্ভ কৰো নেকি? অ'কে, আগতে কৈ লোৱাচোন খেলখননো কি। খেলখন একদম সহজ। এই বাতিটোত কেইখনমান কাগজৰ টুকুৰা আছে আৰু টুকুৰা কেইটাত কেইটামান প্ৰশ্ন লিখা আছে। চবে এখন এখনকে টুকুৰা ল'ব আৰু তাতে যি প্ৰশ্ন লিখা থাকে তাৰে উত্তৰ দিব লাগিব। এটা কথা কিন্তু দেই, মই এইবোৰ খেল চেল খেলিবলৈ নাই, মই ৰেফাৰী। ইহ কে হ'ব, আপুনিও খেলিব লাগিব। ৰেফাৰী চেফাৰী চিষ্টেম নাই, তুমি খেলিব লাগিব। দিয়াচোন। অ'কে অ'কে, আমি এটা সং প্লেয়িং কৰিম। সংটো প্লেয়িং কৰাৰ লগে লগে পাটিটো পাছ কৰিম। মোক তুমি মিউজিক প্লেয়িং কৰি দিয়া আৰু য'ত ষ্টপিং কৰিব আৰু যাৰ লগত পাটি থাকিব সিয়ে ক'ব। দে মোক গানটো বজাও। ওৱান টু এণ্ড থ্ৰী। আমি এটা সং প্লেয়িং কৰিম। সংটো প্লেয়িং কৰাৰ লগে লগে পাটিটো পাছ কৰিম। মোক তুমি মিউজিক প্লেয়িং কৰি দিয়া আৰু য'ত ষ্টপিং কৰিব আৰু যাৰ লগত পাটি থাকিব সিয়ে ক'ব। দে মোক গানটো বজাও। ওৱান টু এণ্ড থ্ৰী। পাছ পাছ ষ্টপ। দেখুৱা
ইতেন আপনি কব লাগা হল তাকে ধরা মোর ভাগত পৰিছে আপোনাৰ জীৱনৰ আটাইতকে ভাল লগা দিন কোনটো কোকো কোনকালে কো আমাৰ হাতত সময় নাই ন ও আসলতে কবলৈ গলে মোৰ তেনেকুৱা নিৰ্দিষ্ট কোনো ভাল লগা দিন নাই মানে মোৰ প্ৰত্যেকটো দিনে মোৰ ভাল লগা দিন মই মোৰ বন্ধুজনৰ লগত কটোৱা প্ৰত্যেকটো দিন মোৰ বাবে ভাল দিন মই মোৰ এই মানুহজনীৰ লগত কটোৱা প্ৰত্যেকটো দিন মোৰ বাবে ভাল দিন তাই যে শব্দবোৰ কয় মই যে নুবুজাৰ ভাও ধৰোঁ সেইবোৰ মোৰ বাবে ভাল লগা দিন মুঠৰ ওপৰত ক'বলৈ গ'লে মোৰ প্ৰত্যেকটো দিনেই মোৰ বাবে ভাল লগা দিন আপোনাৰ জীৱনৰ আটাইতকৈ ভাল লগা মুহূৰ্ত ৰৈ নাথাকিব বাইদেউ কওক সেইদিনা সোমবাৰ আছিল ৰাতিপুৱা যেতিয়া মোৰ চেঞ্চ আহিছিল মই মোৰ নিচেই কাষতে মোক দেখা পাইছিলোঁ তাই কান্দি আছিল আটাইতকৈ ভাল লগা মুহূৰ্তটোত এতিয়া আহিছিল যেতিয়া দেউতাকে তাইক প্ৰথমবাৰৰ বাবে কোলাত তুলি লৈছিল দেউতাকৰ সেই হাঁহিটো এতিয়াও মোৰ মনত পৰে ক'ত যে হেৰাই গ'ল সেই হাঁহিটো আপুনি চিন্তা নকৰিব বাইদেউ চব ঠিক হৈ যাব মৌমা মোবাইলটো ইথেন মামাক দি তুমিও খেলিব লাগিব মই নেখেলো নেকি একো নহয় দিয়া খেলা চাওঁ মোবাইলটো দিয়া ওৱান টু থ্ৰী ষ্টাৰ্ট ষ্টপ ফচাই দিলা না আপোনাৰ জীৱনত প্ৰথম প্ৰেমিকা মইতো চিয়ৰে মই নহয়েই সঁচা কথা কবি কিন্তু নহ'লে তোৰ জান খাই দিম হ'ব হে চৈতিকন সঁচা কথাই ক'ম হে আচ্ছা সন্মানীয় ৰাইজসকল মই আজি মোৰ জীৱনৰ নহয় প্ৰথম প্ৰেমিকাজনৰ কথা ক'বলৈ ওলাইছো কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব হে ঠিক আছে মোৰ জীৱনৰ প্ৰথম প্ৰেমিকাগৰাকী নহয় বিৰাট খুবচুৰত আছিল আমি নহয় সৰুৰে পৰা একেলগে খেলা ধূলা কৰিছিলোঁ বিৰাট মৰম কৰিছিলে তাই মোক ময়ো মৰম কৰিছিলোঁ হে সাৰা দুনিয়াত নহয় তাইতকৈ খুবচুৰত কোনোৱে নাছিল এদিন নহয় আমি দুটা বজাৰলৈ গৈছিলো বজাৰ কৰি আছো সিটো পাৰে বজাৰ কৰি আছো নহয় মই এইটো পাৰে আছো হে তাই সিটো পাৰে আছে ইটো পাৰে মই ৰৈ আছো হে যহন মানে আহিব কৈছে মই কৈছো হে আহিবা না আহিবা না নাইবা নাইবা বুলি কৈছো মই বিৰাট চিঞৰিছো যে নাইবা পটক কৰি আহিব নালাগে বুলি কৈছো মই কৈছো নাইবা বুলি কৈছো তাইক
গোটেই কোন তেজ হয়ে গেছে। ওই তাই এনেকে লইছো? মানুহবিলাক মাতিছো সব পালে কোনে মাত নিদিয়ে। কোলাত লৈ মই দৌৰি গৈছো, হস্পিটেল গৈছো। তাইক আল্লাই লৈ গ'ল। মোৰ প্ৰথম ভাল পোৱা তইতো এইবিলাক কথা মোক আগতে কেতিয়াও কোৱা নাই। মোৰ জীৱনৰ প্ৰথম ভালপোৱা কোন আছিল জানা? মৌ কি নাম আছিলে তেওঁৰ? তোমাৰ জীৱনত আটাইতকৈ ভালপোৱা মানুহজন কোন কোৱা? মৌ তোমাৰ জীৱনত আটাইতকৈ বেছি ভালপোৱা মানুহজন কোন কোৱা? কোৱা মৌ, কোৱা কোৱা। মা আৰু দেউতা, সুন্দরপুর গেস্ট হাউস সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চূর্ণ, পেট সাফা হর রোগ দফা, হকিন্স প্রেসার কুকার্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, রিঙ্কিস দ্য কেক স্পেশালিস্ট আর মাইলো গ্রো উইথ স্পোর্টস।